অমরাপালি ধারাবাহিকখনৰ আজি নিশা হবলগীয়া এপিছডৰ প্ৰমো বৰ্তমান মুকলি হৈছে। আজিৰ প্ৰমোত বাৰু আমি কি দেখিবলৈ পাইছোঁ আহকচোন আমি অকণমান চাই লওঁ। আজিৰ প্ৰমোৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছোঁ অমৰাপালিৰ বান্ধৱীজনী কৈ আছিলে কথাবোৰ কাহিনী গল্পৰ দৰে নহয়, সংসাৰ এখনত দুয়োৰে সমান অংশ লাগিব। তাৰপিছতে আমি প্ৰমোত দেখিবলৈ পাইছোঁ মুকেশ চহৰীয়াৰ এমপ্লয়জনে কৈ আছিলে বেছি খং কৰি নাথাকিব, কাৰণ খং কৰিলে কাজিয়া বাঢ়িহে যাব। তাৰপিছতে আমি প্ৰমোত দেখিবলৈ পাইছোঁ মুকেশ চহৰীয়াৰ ৱাইফে মুকেশ চহৰীয়া কৈ আছিলে আই ডণ্ট কেয়াৰ, তেনেকৈ কৈ ৱাইফজনী গুচি গৈছিলে আৰু মুকেশ চহৰীয়াই চাই আছিলে। চ' বন্ধু বান্ধৱীসকল, আজি নিশা 7 বজাত আৰু নিশা 10 বজাত আহিবলগীয়া অমৰাপালি ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। চ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিবলৈ নাপাহৰিব।